নমস্কাৰ বন্ধুসকল, আজিৰ ৰেচিপিলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি বনাম আলু গোবি সবজি, মানে ফুলকবি আৰু আলুৰ লগত সবজি বনাম। অকমান মছলা দি বনাম। কেনেকুৱানো হয় আজিৰ আলু গোবি সবজি, চাওঁ আহো বলক। আলু গোবি সবজি বনাবলৈ ফুলকবি আধা কিলো মান ললোঁ আৰু আলু দুটামান লৈছোঁ মিডিয়াম সাইজৰ। ফুলকবি এইটো সাইজত কাটিলোঁ আৰু আলু কাটিলোঁ এনেকুৱা সাইজত, এনেকৈ আলু কাটিলোঁ। ফুলকবি আৰু আলু দুইটা একেলগে বইল কৰিম। কমেও 20 মিনিট মান বইল কৰিম, মানে 80% সিজোৱাকৈ বইল কৰিম। লগতে এড কৰিম নিমখ আৰু হালধি পাউডাৰ অকমান এড কৰিম। এতিয়া মছলা বনাম। নহৰু কেইটামান আৰু আদা এডোখৰ, জলকীয়া দুটামান টুকুৰা কৰি দিছোঁ আৰু পিয়াজ আৰু বিলাহী এইটো সাইজত কাটি ললোঁ। কাটি পিনি এইটো ভালকৈ মিক্স কৰি ল'ম, মানে পেষ্ট কৰি ল'ম। এতিয়া কেৰাহী গৰম কৰি ললোঁ, 2 চামুচ মান তেল দিছোঁ। এতিয়া দিম জিৰা অকমান দিছোঁ, লগতে দালচিনি এডোখৰ আৰু দুটামান তেজপাতা আৰু লং দুটামান দিছোঁ আৰু ইলাইচি দুটামান আৰু জালুক কেইটামান দি পিনি অকমান ল' ফ্লেমত ফ্ৰাই কৰি লওঁ। এতিয়া দি দিম পেষ্ট কৰি থোৱা মছলাখিনি। এতিয়া মিক্সাৰ জাৰতে পানী অকমান দি, মানে আওকালি দিছোঁ আৰু সেইটো পানীয়ে দি দিছোঁ অকমান। এতিয়া মিডিয়াম ফ্লেমত 10 পৰা 12 মিনিট সময় ৰান্ধি ল'ম। নিমখ সোৱাদ অনুসৰি এচামুচ আৰু হালধি পাউডাৰ এচামুচ। এনেকৈ 1-2 মিনিট সময় ৰান্ধি লওঁ। বইল কৰি লোৱা আলু আৰু ফুলকবিখিনি দি দিছোঁ। এতিয়া মছলাখিনি সোমাই যোৱাকৈ ভালকৈ মিক্স কৰিম। এয়া মিক্স হৈ গৈছে। এতিয়া 2 কাপ মান গৰম পানী দি দিছোঁ। এতিয়া এনেকৈ 5 মিনিট মিডিয়াম ফ্লেমত ৰান্ধি লওঁ। আদা অকমান স্লাইচ কৰি দিছোঁ গাৰ্নিছ হিচাপে। এতিয়া মিত্ৰ ধনিয়া পাত অকমান মিহি মিহিকৈ কাটি দিছোঁ। এয়া আজিৰ আলু গোবি সবজি ৰেডি হৈ গৈছে। বন্ধুসকল, আপোনালোকে ভাতৰ লগত বা ৰুটিৰ লগত এইটো সাৰ্ভ কৰিব পাৰিব। বন্ধুসকল, কেনে লাগিছে? বহুত ইজি ন ৰেচিপিটো, একেবাৰে ইজি। আপোনালোকেও ট্ৰাই কৰি চাব আৰু ভাল লাগিলে কমেণ্ট এটা কৰি দিব। আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় এতিয়াই ছাবস্ক্ৰাইব কৰি দিয়ক আৰু শ্বেয়াৰ কৰি দিয়ক। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। ধন্যবাদ।